Hi everyone. Hello I was everyone. Not ready Welcome actually. Back to my channel. Hello everyone. Welcome back to my channel. So, moi aji apnalokor le eta belek video lo aihisu. Belek mane ki agor video to actually moi more অসমভিজিত দেখাইছিলোঁ সো তাৰে কিছুমান গ্লিমছেছ আছিলে এতিয়া পুৰাকে ভিডিও বনাব পৰাকে একচুৱেলি মই ভিডিও লোৱা নহলে সো কিছুমান গ্লিমছেছ আছে জৰুণ আৰু বিয়াৰ সো সেইখিনিকে মই আপোনালোকক দেখাইছোঁ সো কিপ ৱাচিং মাই ভিডিওছ একচুৱেলি ভিডিওছ বিলাক খুব কম লোৱা হৈছিলে তো এইকাৰণে এতিয়া ভিডিঅ'খিনিত ইমানখিনি দেখুৱা পৰা নাযাব সো জৰু নাহি পালোহি তো এয়া অলপমান ষ্টাইল মাৰি লৈছোঁ আৰু এতিয়া আপোনালোকক দেখাই আছোঁ আমাৰ সকলোবোৰ বহি আছে তাৰ মাজতে কইনাকো দেখাম সো চাই থাকক আৰু আহি পালোঁ জোৰোণ আৰু ইয়াতে লগ পাইছোঁ এয়া জেঠাই আৰু মা বহি আছে এয়া চব জেঠাই মই কইনাৰ জোৰোণৰ কাৰণে ৰেডি হৈছে কইনা তোমাৰ ফিলিংছটো কোৱাচোন লাগিছে মোৰ বহুত লাগিছে চাৰিওফালে উদুলি মুদুলি পৰিৱেশ আৰু সব নিজৰ নিজৰ কামত ব্যস্ত আৰু এয়া ৰাইজে ফটো মাৰিব গৈছে মই হ'লো ৰেডি জোৰোণৰ কাৰণে এতিয়া আহি পালোঁ ইয়াতে সব ৰং দেখাই আছোঁ আৰু জোৰোণত সব মানুহ চানুহ আহিছে আহিছোঁ আৰু এই বিয়া ভাইবছ আৰু কইনাৰ কোন হয় আৰু কইনাৰ ভনী আমাৰ কিউট কইনাজনীয়ে এয়া মাকক ফটো মাৰিবলৈ টান নিছে এইফালে মাকৰ সময় নাই তাতে জমনি চিন ৰ আৰু এতিয়া ওলাব কইনা বায়েক যিজনে মোক গালি পাৰি আছে দেই বহুত দেৰি পৰা এইটো কইনা বায়েক হিচাপে ফিলিংটোকে কৈ দেচোন মোৰ ফিলিং কি আৰু বহুত ভাল লাগিছে ভণ্টিৰ বিয়া হৈছে আৰু কি কম দে দে আৰু এনেকে সকলো ৰেডি হৈ বহি আছে এতিয়ালৈকে জোৰোণ আহি পোৱা নাই আৰু এয়া জোৰোণৰ ৰাইজ দেই ধুনীয়াকে হাঁহি দিয়ক এয়া এই দুগৰাকী একে একে বুলি কয় চবে আৰু জোৰোণ শেষ হোৱাৰ পাছত যেতিয়া আমি পানী তুলিবলৈ গৈছিলোঁ চ' পানী তুলিবলৈ যাওঁতে নচাৰ দৃশ্য এয়া আৰু জোৰোণৰ দিনা ৰাতিলৈ এটা ডি জে নাইট হৈছিলে চ' অলপমান নাচি মেলি আৰু আমি ঘৰলৈ গুচি গ'লোঁ কাৰণ পিছদিনা আকৌ বিয়াত আহিব আছে সো ইউ গাইজ কিপ ৱাচিং আৰু এনেকৈ এতিয়া আহি পালোঁ বিয়াত চ' এনেকৈ কিছুমান সৰু সৰু গ্লিমছেছ লোৱা গৈছে তো এয়া বিয়ালৈ বুলি আহি পালোঁ চ' আপোনালোকক আৰু দেখাইছোঁ খুব বেছি ভিডিঅ'ছ লোৱা হোৱা নাই চ' আৰু যিমানখিনি ভিডিঅ' দেখাব পাৰোঁ দেখাই পেলাই মই ভিডিঅ'টো এণ্ড কৰিম চ' আপোনালোকে চাই থাকক Thank you.
আৰু ফাইনালি দৰা সময় হৈছে অ' এইটো সময় হৈছে কি দৰা আহি পালে অলৰেডি তাৰপিছত আমি নাচি আছিলোঁ আৰু অ' দৰা আহি পালে আৰু আমি নাচি আছিলোঁ আৰু এনেকৈ নাচি মেলি খুব ফূৰ্তি কৰা হ'ল ছ' বিয়া যিহেতু শেষ হৈ আহিছে মই আকৌ ঘূৰি অহাৰ সময়ো হৈছে ছ' ইয়াৰ পিছতে মোৰ বাহঁত মানে আমাৰ ঘৰত আহিছিলে বিয়ালৈ বুলি আহিছিলোঁ আৰু আমাৰ ঘৰত সোমাইগৈ মই এটা ড্ৰিংকছেচ দেখাই আছোঁ আৰু এইবিলাক হৈছে ঘৰুৱা ফূৰ্তি চব আমাৰ ঘৰত আহি একাপ চাহ খাইছে আৰু সকলোৱে ইমান ফূৰ্তি কৰিছে ইমান ধুনীয়াকৈ কথা চথা পাতি সকলো গৈছেগৈ আৰু ময়ো লাহেকৈ ঘূৰি যোৱাৰ সময় হৈছে আৰু এনেকৈ সময়বোৰ পাৰ হৈ গ'ল ইয়াৰ পিছত মই আপোনালোকে এটা গ্লিমছ দেখাই আছোঁ দ্য মোষ্ট ইম্পৰ্টেণ্ট বাৰ্থডে পাৰ্টি আৰু মোৰ আগৰ ভিডিঅ'বিলাকত দেখিছে চাগে এই অকণমানি দুগুমাইনাটোক লৈ লৈ মই বহুত ভিডিঅ' কৰিছোঁ আৰু লাকিলি মই অহাৰ দিনা তাৰ বাৰ্থডে চেলিব্ৰেট কৰি আহিবলৈ চান্স পালোঁ বাইদেউৱে তেতিয়ালৈকে আমাৰ ছাৰ তিতাবৰ আহি পাই গ'ল তো দ্য হেপী মোমেণ্ট ইজ লাইক দেট কি মোৰ ইনলজ আহিছিলে আমাৰ ঘৰত চ' একেলগে আমি এই বাৰ্থডে চেলিব্ৰেট কৰিলোঁ আৰু এনেদৰে খুব ধুনীয়া ধুনীয়া সময় পাৰ কৰাৰ পাছত মোৰ ঘূৰি অহাৰ সময় হ'ল আৰু এনেকৈ আহি আছোঁ এয়াৰ যোৰহাটৰ পৰা গুৱাহাটী অভিমুখে আৰু তাৰ নেক্সট দিনা আকৌ দেলহি ঘূৰি অহাৰ ফ্লাইট আছে ছ' এগেইন উইথ এ লিটল হেভি হাৰ্ট টাটা অসম টাটা তিতাবৰ আৰু অকণমান চব বিয়া খাই মেলি এতিয়া আমি গুৱাহাটী এয়াৰপৰ্টত আহিছোঁ গুৱাহাটী এয়াৰপৰ্টৰ পৰা এতিয়া দেলহি যাব লৈ আছোঁ আৰু এনেকৈ গোটেই ধুনীয়া সময় পাৰ কৰাৰ পিছত আমি দেলহি ঘূৰি আহিব লৈছোঁ আৰু ফাইনেলি ঘূৰি আহিলোঁ ছ' আপোনালোকে যদি মোৰ এই ভিডিঅ'বোৰ চাই ভাল পাইছে তেন্তে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু ভালে থাকক সকলো জয় অসম টাটা হ্যাভ এ গুড ডে